আজি বনাব লৈছোঁ মই মচন্দৰী। এয়া মাছখিনি ধুই পিনে মই কাঁহীখনতে উলিয়াই ল'লোঁ। এফালে আলু এটা কাটি লৈছোঁ, পিঁয়াজ নহৰু আদা খুন্দি ল'লোঁ। সেইফালে বিলাহী আৰু মচন্দৰীখিনি মই এনেদৰে দীঘল দীঘলকৈ দি দিছোঁ। নহৰু আদাখিনি দি লৈছোঁ এতিয়া। পিঁয়াজখিনিও দি দিছোঁ। চব একেবাৰে দি দিছোঁ আৰু আজি বইলিং খাম কাৰণে এইবিলাক দি দিছোঁ। পিঁয়াজ চিয়াজ অকণমান নহৰু পাতে গ'ল, মচন্দৰী পাত একেবাৰে গোটেইখিনি উতলিব। বিলাহী চিলাহী দি দিছোঁ আৰু আলুখিনিও দি লৈছোঁ। আলু এটা দিছোঁ দীঘল দীঘলকৈ কাটি পিনি। সোৱাদ অনুযায়ী নিমখ, হালধি অকণমানো দি দিছোঁ। জলকীয়া এটা মাজতে দুফাল কৰি পিনি দি দিছোঁ। এইখিনি উতল আহি গৈছে। এতিয়া মই মাছখিনি দি লওঁ। বইলিং খাই নাখায় বাৰু, খাবচোন, ইমান ভাল লাগে খাবলৈ। মই সপ্তাহত এদিন বইলিং খাওঁ, আমাৰ ঘৰত বইলিং চলে এদিন। এতিয়া মই দি দিছোঁ মচন্দৰী পাতখিনি। মচন্দৰী যি ধুনীয়া গোন্ধ মাৰিছে। এটা ঢাকন মাৰি দিওঁ। অলপতে উতলাৰ পাছতে এটা ঢাকনখন খুলি পিনি চাইছোঁ, উতলি গৈছে ধুনীয়াকৈ। পানীখিনি আৰু অকণমান শুকুৱাই লওঁ। বিলাহী অলপ অলপ গলিছেগৈ আৰু আলু সিজিছেনে চাওঁচোন বাৰু। আলু সিজি গৈছে। আৰু অকণমান উতলাই লওঁ এইখিনি, তাৰপাছতে নমাই দিম আৰু। এয়া হৈ গৈছে আৰু বইলিং চব্জিকণ। গোন্ধ ইমান ধুনীয়া আহিছে মচন্দৰী। বিলাহী ধুনীয়াকৈ গলি গ'ল, আলু সিজি গ'ল, মাছো সিজি গ'ল, চব সিজি গ'ল। এতিয়া নমাই দিওঁ আৰু এইখিনি।